মই প্ৰণীতা সুতিয়া নমস্কাৰ ষ্টুডিঅত মই নাজিৰ আহমেদ স্বাস্থ্য বিভাগৰ চাকৰি তেতিয়া চৰম অৰ স্বাস্থ্যকৰ ফলাফল এই ফলাফল দেখি এতিয়া চকু কপালত উঠিছে চাকৰি প্ৰত্যাশীৰ সচেতন জনতাৰ আজিৰ তাৰিখত পৰিৱেশ কেনেকুৱা হয় এটা চাকৰি বিচাৰি এটা পদ বিচাৰি সাধাৰণ জনতাই হাহাকাৰ কৰিবলগীয়া হয় সেই সময়তে স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ যি ফলাফল ঘোষণা কৰা হৈছে সেই ফলাফলত নিজৰ নম্বৰ ৰোল নম্বৰ প্ৰতিটো পেজত দেখা পাইছে একো একোজন প্ৰাৰ্থীয়ে কালি আমি আপোনালোকক দেখুৱাইছিলোঁ একো একোজন প্ৰাৰ্থীয়ে 31টা পদ পৰ্যন্ত দখল কৰিছে কিন্তু আজি এই তথ্য আমাৰ হাতলৈ আহিছে যে 13জন প্ৰাৰ্থী মাত্ৰ 13জন প্ৰাৰ্থীয়ে 454টা পদত নিজৰ ৰোল নম্বৰ দেখা পাইছে কেনেকুৱা ঘটনা সংঘটিত হৈছে এবাৰ চিন্তা কৰক কিন্তু এতিয়ালৈ কেশৱ মহন্তৰ স্বাস্থ্যমন্ত্ৰীৰ কোনো নাম গুণ নাই হয় নিশ্চিতভাৱে নাজিৰ যিহেতু এটা এটা পদত 40-45টাকৈ তেওঁলোকক দিয়া হৈছে এগৰাকী প্ৰাৰ্থীক যদি 40-45টা পদ দি দিয়া গৈছে অৰ্থাৎ সেই 40-45টা পদ এজন এজন প্ৰাৰ্থীৰ বাবদ ব্লক কৰি দিয়া হৈছে অৰ্থাৎ 40-45টা প্ৰাৰ্থী নিজৰ চাকৰি হেৰুৱাবলগীয়া হৈছে যদি চাই 454টা পদত 13জন প্ৰাৰ্থীক দিয়া হৈছে চাকৰি অৰ্থাৎ 13জন প্ৰাৰ্থীৰ বাবদ 454টা পদ ব্লক কৰি দিয়া হৈছে ইয়াৰ অৰ্থ হৈছে আমি যদি ভালদৰে অংক কৰোঁ তেনেহ'লে 13 যদি আপুনি মাইনাছ কৰি দিয়ে 13জনে 13টা পদ পালে আৰু বাকী 431টা পদ সম্পূৰ্ণৰূপে ব্লক কৰি দিয়া গৈছে অৰ্থাৎ 431জন প্ৰাৰ্থীয়ে নিজৰ চাকৰি হেৰুৱাইছে 1,00,000 নিযুক্তিৰ যিটো পৰিকল্পনা চৰকাৰে কৰিছে প্ৰতিশ্ৰুতি দিছিল সেই 1,00,000 নিযুক্তিৰ বাবে যেন এনেদৰে এতিয়া অংক হৈছে আচলতে অসমৰ কোনটো বিভাগ ভালদৰে চলে আমাৰ নিযুক্তি প্ৰক্ৰিয়াত বাৰে বাৰে ইমানবোৰ খেলি মেলি কিয় স্বাস্থ্য বিভাগৰ এই ৰিজাল্টৰ পাছত কিন্তু প্ৰতিগৰাকী জনতাই মূৰে কপালে হাত দিবলগীয়া হৈছে কথাটো আপোনালোকক কালিও আমি বিস্তৃতভাৱে বুজাইছোঁ কৈছোঁ আজিও কথাটো ভালকৈ শুনি লওক 1,100 পদৰ বাবে নিযুক্তি পৰীক্ষা পতা হৈছিল স্বাস্থ্য বিভাগে নিজেই পৰীক্ষা পাতিছিল হাজাৰ হাজাৰ পৰীক্ষাৰ্থী পৰীক্ষাত বহিল তেওঁলোকে অংশগ্ৰহণ কৰিলে তাৰ পাছত ফলাফল ঘোষণা কৰা হ'ল এজন প্ৰাৰ্থী এটা ৰোল নম্বৰ সেই ৰোল নম্বৰটো প্ৰায় 31টা শিতানত দেখিবলৈ পোৱা গৈছে একেজন প্ৰাৰ্থীয়ে তেওঁ ৰান্ধনি হিচাপে পদবীত যোগদান কৰিব পাৰিব তেওঁ ধুবি হিচাপে যোগদান কৰিব পাৰিব মালী হিচাপে যোগদান কৰিব 31টা পদত যদি কোনো এজন প্ৰাৰ্থীয়ে যোগদান কৰিব পাৰে তেন্তে বাকী পদবীকেইটা কোনে যোগদান কৰিব এতিয়া কথাটো হ'ল তিনিটা বিষয়ক লৈ খেলি মেলি হৈ আছে যে যদি এজন প্ৰাৰ্থীয়ে 31টা পদ পায় আজিতো তালিকা এইদৰে প্ৰকাশ পাইছে যে 45টা পদতে একেজন প্ৰাৰ্থীৰ নাম আছে এজন প্ৰাৰ্থীয়ে যিকোনো এটা পদতে যোগদান কৰিব ধৰি লওক কোনোবা এজন প্ৰাৰ্থীয়ে 45টা পদত তেওঁ নিযুক্তি পালে 45টা পদত তেওঁৰ নাম আহিল তেওঁ যিকোনো এটা পদত যোগদান কৰিব বাকী 45টা পদৰ যি 44টা পদ খালী থাকিব সেইকেইটা পদ পূৰণ কৰিবৰ বাবে চৰকাৰৰ হাতত কি প্ৰক্ৰিয়া আছে সেইকেইটা পদ কেনেকৈ পূৰণ কৰিব বা সেইকেইটা পদ কিবা কাৰণত খালী থাকিব নেকি যদি খালী থাকে তেন্তে চৰকাৰৰ 1,00,000 নিযুক্তিৰ যি প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি কেনেকৈ পূৰণ হ'ব এই ধৰণৰ কেতবোৰ প্ৰশ্ন উত্থাপন হৈছে এতিয়া আমি আজি আপোনালোকক যি পৰিসংখ্যাটো দেখুৱাইছোঁ এই পৰিসংখ্যা অনুসৰি 13জন প্ৰাৰ্থীয়ে যদি 454টা পদত নিজৰ নাম অন্তৰ্ভুক্ত কৰিব পাৰে তেন্তে বাকী যি 441টা পদ সেই পদ কেনেকৈ পূৰণ কৰিব চৰকাৰে তাৰ কোনো নিৰ্দিষ্ট প্ৰক্ৰিয়া নাই সেই সন্দৰ্ভত এতিয়াও কোনো কথা স্বাস্থ্য বিভাগৰ পৰা কোৱা হোৱা নাই আৰু এটা মন কৰিবলগীয়া কথাটো হ'ল এই যি তালিকা প্ৰকাশ কৰা হ'ল এই তালিকাকে চূড়ান্ত তালিকা হিচাপে গণ্য কৰিব লাগিব কাৰণ এই তালিকাৰ পাছত কোনো মেৰিট লিষ্ট প্ৰকাশ নাপায় যদিহে এই তালিকাৰ পাছত মেৰিট লিষ্ট প্ৰকাশ নাপায় আৰু কোনো পৰীক্ষা অনুষ্ঠিত নহয় তেন্তে বেমেজালিৰ মাজেৰে স্বাস্থ্য বিভাগৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত কৰিলে ফলাফল ঘোষণা কৰিলে নেকি স্বাস্থ্য বিভাগে সেই প্ৰশ্ন এতিয়া উত্থাপন হৈছে হয় নিশ্চিতভাৱে 31টাৰ পৰা 47টা পদলৈকে দিয়া হৈছে এজন এজন প্ৰাৰ্থীক এজন প্ৰাৰ্থীৰ নামত যদি 47টা পদ দিয়া হৈছে ইয়াৰ অৰ্থ হৈছে 46টা বাকী পদ সম্পূৰ্ণৰূপে ব্লক অৰ্থাৎ সেই 46টা পদৰ বাবে আপুনি আৰু এপ্লাই কৰিব নোৱাৰে সকলোৱে জানে গভৰ্ণমেণ্ট এমপ্লয়ীসকলে কেনেধৰণে চাকৰি লাভ কৰে তেওঁলোকে যেতিয়া চাকৰিৰ বাবে আবেদন কৰে তেওঁলোকে বিভিন্ন পদৰ বাবে আবেদন কৰে আৰু সেই আবেদন প্ৰক্ৰিয়াৰ বাবদ তেওঁলোকে পৰীক্ষা দিবলগীয়া হয় বিভিন্ন পদত তেওঁলোকে পৰীক্ষাটো দিয়ে কিন্তু ফলাফল ঘোষণাৰ সময়ত ইমানবোৰ বেমেজালি কিয় আচলতে স্বাস্থ্য বিভাগটোত ইমানবোৰ বেমেজালি কিয় হৈ আছে আমি বিভিন্ন সময়ত বাতৰি সম্প্ৰচাৰ কৰিছোঁ স্বাস্থ্য বিভাগৰ এই নিযুক্তিৰ ক্ষেত্ৰত কেলেংকাৰী এতিয়াৰ নহয় পূৰ্বৰ পৰা হৈছে কিন্তু এইবাৰ যিটো ফলাফল হৈছে এইবাৰৰ এই ফলাফলটো আচলতে নাভূত নাশ্ৰুত বুলি ক'ব লাগিব পূৰ্বতে কাহানিও নোহোৱা এক ফলাফল দেখিবলৈ পালে অসমৰ জনতাই স্বাস্থ্য বিভাগত যিটো ফলাফল দিছে 31টা পদ এটা এজন প্ৰাৰ্থীয়ে পাইছে 47টা পদলৈকে পাইছে এজন এজন প্ৰাৰ্থীয়ে অৰ্থাৎ সম্পূৰ্ণৰূপে বাকী পদবোৰ ব্লক কৰি দিয়া গৈছে আপুনি যদি নিবনুৱা আপুনি যদি চাকৰি প্ৰত্যাশী আৰু আপুনি যদি চাকৰিৰ বাবে লাগি আছে আপুনি যদি এপ্লাই কৰিছে আপুনি যদি পৰীক্ষা দিছে আপুনি মেৰিট লিষ্টত আপুনি নিজৰ নামটো হয়তো বিচাৰি নাপাব কিন্তু এজন এজন প্ৰাৰ্থীয়ে 31টাৰ পৰা 47টা পদলৈকে লাভ কৰিছে চাকৰি 454টা পদত ভাবক 13জন প্ৰাৰ্থীয়ে 454টা পদত ফলাফলত তেওঁলোকে নাম পাইছে অৰ্থাৎ বাকী 431টা পদ সম্পূৰ্ণৰূপে ব্লক কৰি দিছে এইখন চৰকাৰে স্বাস্থ্য বিভাগে
যিসকল চাকৰি প্ৰত্যাশী আছে তেওঁলোকৰ বাবে নিশ্চিতভাৱে এটো এটা হতাশাৰ খবৰ, কাৰণ এজন এজন প্ৰাৰ্থীৰ বাবদ সম্পূৰ্ণৰূপে ব্লক কৰা হৈছে বাকী 46টাকৈ পদ। 47টা পদত যদি এজন প্ৰাৰ্থীক দিয়া হৈছে চাকৰি, বাকীবোৰ পদত সম্পূৰ্ণৰূপে ব্লক হৈ আছে। চাকৰি প্ৰত্যাশীসকলৰ বাবে নিশ্চিতভাৱে এইটো এটা বেয়া খবৰ। প্ৰতিটো বিভাগ কিয় সুচাৰুৰূপে এখন চৰকাৰে পৰিচালনা কৰিব নোৱাৰে? স্বাস্থ্য বিভাগত ইমানবোৰ বেমেজালি, আৰু এইবাৰ যিটো ফলাফল পূৰ্বতে কাহানিও নোহোৱা দাভূত নাস্ৰত ফলাফল এটা অসমৰ ৰাইজে দেখিবলৈ পালে। এতিয়া আমি কেতবোৰ পুৰণি কথা ক'ম। যেতিয়া 1,00,000 নিযুক্তিৰ প্ৰতিশ্ৰুতি দিয়া হৈছিল বিধানসভাৰ মজিয়াত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেতিয়া উল্লেখ কৰিছিল যে যদি আমাৰ চৰকাৰ শাসনলৈ আহে তেন্তে আমি গণি গণি 1,00,000 নিযুক্তি দিম। স্বাভাৱিকতে সেয়া ভাল লগা কথা, যদিও লাখে লাখে অসমত নিবনুৱা আছে, কিন্তু 1,00,000 বুলি কোৱাৰ লগে লগে মানুহৰ মনলৈ এটা ধাৰণা আহে যে হওক দে এখন চৰকাৰে ভাল কিবা কাম এটা কৰিব। চৰকাৰে 1,00,000 নিযুক্তিৰ বাবে আগবাঢ়িল, তেতিয়ালৈকে সকলো ঠিকেই আছিল, কোনো আপত্তি কৰিবলগীয়া নাছিল। তাৰপাছত ধন্যবাদ দিয়াৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া আৰম্ভ হ'ল। প্ৰথম পৰ্যায়ত যি নিযুক্তি আৰম্ভ হ'ল, সেই নিযুক্তিৰ পাছতে স্বাস্থ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সবল নেতৃত্বত সুকলমে নিযুক্তি প্ৰক্ৰিয়া নিয়াৰিকৈ আৰম্ভ হৈছে আৰু নিয়াৰিকৈ আমি 1,00,000 নিযুক্তি দিব পাৰিম। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আন বিভাগীয় মন্ত্ৰীসকলক ধন্যবাদ জ্ঞাপন কৰে যে অমুকজন মন্ত্ৰীৰ আমোলত আমি ভালদৰে এই কাম কৰিব পাৰিছোঁ। কোনো ঘোচ ঘাচ লোৱাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া নাই বুলি দাবী কৰিছিল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছিল যদি হিমালয় সদৃশ প্ৰাচীৰ সন্মুখত থিয় দিয়ে তাৰ পাছতো কিন্তু অসম চৰকাৰে, হিমন্ত বিশ্ব শৰ্মা চৰকাৰে 1,00,000 নিযুক্তিৰ যি সপোন, সেই সপোন পূৰণ কৰিবই। আৰু মুখ্যমন্ত্ৰীয়ে লগতে কৈছিল এতিয়া আৰু অসমত নেগেটিভ মেণ্টেলিটিৰ মানুহৰ কোনো স্থান নাই, অসমত কেৱল ইতিবাচক চিন্তা, কাৰণ অসমৰ চৌদিশে এতিয়া জয় জয় ময় ময়, অসমত এতিয়া চাকৰিয়ে চাকৰি। তেনেধৰণৰ কেতবোৰ মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অৱশ্যে অসমৰ জনতাই শলাগো লৈছিল, কাৰণ পূৰ্বে যিদৰে চাকৰিৰ ক্ষেত্ৰত আমি বিভিন্ন বেমেজালি দেখা পাওঁ, ঘোচ লোৱাৰ কথোপকথন ভাইৰেল হয়, ঘোচ লোৱাৰ CCTV ভিজুৱেল ভাইৰেল হয়, ঘোচ লোৱাৰ মোবাইল ভিজুৱেল ভাইৰেল হয়, এইবাৰ তেনেকুৱা একো হোৱা নাই। এইবাৰ গুৰিতে কেনা লাগিছে, এইবাৰ বিভাগতে খেলিমেলিৰ সৃষ্টি হৈছে। এতিয়া স্বাস্থ্য বিভাগৰ এই যি কাণ্ড, এই কাণ্ডক লৈ সৰ্বত্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, ছ'চিয়েল মিডিয়াত ব্যাপক আলোড়নৰ সৃষ্টি হৈছে। দুই এটা কথা, তথ্য এতিয়ালৈকে হাতত পৰা নাই কাৰণে আমি ন দি ক'ব নোৱাৰোঁ, কিন্তু এনেকুৱা হৈছে যে নিৰ্দিষ্ট দুই এটা সমষ্টিতে ব্যাপক ৰূপত নিযুক্তি প্ৰদান কৰা হৈছে বুলিও অভিযোগ উত্থাপন হৈছে। আমাৰ হাতত সেই তথ্য আহি পৰিব, সেই তথ্য আহিলেতো আৰু ডাঙৰ খবৰ। কিন্তু এই পৰ্যন্ত যেতিয়া এতিয়া এইটো কথাটো নহয় যে স্বাস্থ্যমন্ত্ৰী এই পৰ্যন্ত গমেই পোৱা নাই যে কিবা এটা খেলিমেলি হৈছে, এনেকুৱাতো নহয় যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গম পোৱা নাই, কিন্তু এই পৰ্যন্ত স্বাস্থ্য বিভাগৰ তৰফৰ পৰা কোনো স্পষ্টীকৰণ অহা নাই। তেওঁলোকে 11 মে'ত নিযুক্তি প্ৰদান কৰিব বুলি কৈ থৈছে, কিন্তু এই যি আখোৱা, এই আখোৱা থকাকৈ তেওঁলোকে নিযুক্তি প্ৰদান কেনেকৈ কৰিব? যদি আখোৱা থাকি যায়, আমি যিটো কথা বাৰে বাৰে কৈ আছোঁ যে 31টা পদত যদি এজন ব্যক্তিয়ে নিজৰ নাম দেখে, ৰোল নম্বৰ দেখে, তাৰমানে তেওঁ নিৰ্দিষ্ট যিকোনো এটা পদত যোগদান কৰিব, বাকী 30টা খালী যি পদ ৰ'ব সেই পদকেইটাৰ কি হ'ব, সেই পদকেইটাৰ নিযুক্তি হ'বনে নাই? লগতে আৰু এটা কথা আছে, এজন প্ৰাৰ্থীয়ে 31টা পদত তেওঁ নিযুক্ত হৈছে, 31টা পদত তেওঁৰ নাম আহিছে, তেওঁ কোনটো পদবি বাছনি কৰিব? যে তেওঁ নিজে বাছনি কৰিব নে যে মই ৰান্ধনী হ'ম, মই মালি হ'ম, মই গাড়ী চালক হ'ম, মই হেণ্ডিমেন হ'ম, মই ৱাৰ্ড বয় হ'ম, মই এটেণ্ডেণ্ট হ'ম, সেইটো কোনে বাছনি কৰিব? সেইটো স্বাস্থ্য বিভাগৰ পৰা কোৱা হ'ব যে আপুনি 31টা পদত যিহেতু নিযুক্ত হৈছে আপুনি ইয়াতহে যোগদান কৰিব পাৰিব, সেইটো স্বাস্থ্য বিভাগে ক'ব নে উত্তীৰ্ণ সেই প্ৰাৰ্থীজনে ক'ব? বাকী যি 30টা পদ খালী ৰ'ব, সেই খালী পদকেইটা পূৰণ কৰিবলৈ কি প্ৰক্ৰিয়া আছে চৰকাৰৰ হাতত? চৰকাৰৰ হাতত উত্তৰ নাই, স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ এতিয়া খবৰ নাই। গতিকে কালিৰ পৰা আমি এই কথাটো বাৰে বাৰে কৈ আছোঁ, কেশৱ মহন্তৰ কেমেৰাৰ সন্মুখলৈ আহিব লাগে। যদি এনেকুৱা হৈছে যে কোনো খেলিমেলি হোৱাই নাই, এইবোৰ চব ভুৱা বাতৰি, উৰা বাতৰি, সেই কথাটো স্বাস্থ্যমন্ত্ৰীয়ে ক'ব লাগে যে কোনো খেলিমেলি হোৱা নাই, নিয়াৰিকৈ হৈছে, প্ৰমাণ দিয়ক স্বাস্থ্যমন্ত্ৰীয়ে, কওক যে ইমান ইমান আমি নিযুক্তি দিম 11,00,000 ল'ৰা ছোৱালীৰ বাবে আমি পৰীক্ষা পাতিছিলোঁ, কোনো খেলিমেলি হোৱা নাই, সকলো নিয়াৰিকৈ হৈছে, সংবাদ মাধ্যমৰ যি বাতৰি ওলাইছে সেয়া ভুৱা, এনেকৈ কৈ দিয়ক। আৰু যদি খেলিমেলি হৈছে স্বাস্থ্যমন্ত্ৰীয়ে স্পষ্টীকৰণ দিয়ক। নিশ্চয়, হাতত মাত্ৰ এসপ্তাহ আছে নাজিৰ, 11 মে'ত যিহেতু নিযুক্তি প্ৰক্ৰিয়া প্ৰদান কৰা হ'ব, গতিকে নিযুক্তি কেনেকৈ দিব? আপুনি যিটো কথা উল্লেখ কৰিছে, তেওঁ আচলতে প্ৰাৰ্থীজনে নিজেই বাছনি কৰিব নে কোনটো বিভাগত তেওঁ চাকৰি কৰিব, নে বাছনি কৰি দিয়া হ'ব স্বাস্থ্য বিভাগৰ তৰফৰ পৰা? আৰু যদি বাছনি কৰি দিয়াও হয়, যিকেইটা পদ বাকী ৰৈ গ'ল, আমি ইতিমধ্যে কৈছোঁ 13জন প্ৰাৰ্থীক যিহেতু 454টা পদত তেওঁলোকক দিয়া হৈছে, গতিকে বাকী 431টা পদ যিহেতু খালী থাকি যাব, সেই খালী থাকি যোৱা 431টা পদ খালীকেই থাকি যাব নে 11 মে'ৰ পূৰ্বে সেইকেইটা পূৰণৰ কিবা ব্যৱস্থা কৰা হ'ব, সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন। গতিকে এই ক্ষেত্ৰত স্বাস্থ্য বিভাগে বা স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কিয় এতিয়ালৈকে একো মাত মাতিব পৰা নাই, এসপ্তাহত তেওঁলোকে আচলতে কি কৰিব, সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন। আৰু এই ক্ষেত্ৰত চাকৰি যিসকল প্ৰত্যাশী আছে, যিসকলে চাকৰিৰ আশাত ইতিমধ্যে চাকৰি, তেওঁলোকে চাকৰিৰ বাবে পৰীক্ষা দিলে, তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হ'ল, যোগ্য প্ৰাৰ্থী হয়তো বাছি থাকি যাব, যিহেতু যোগ্য প্ৰাৰ্থী বঞ্চিত হ'ব এনেধৰণৰ কাণ্ডৰ বাবে, 13জন প্ৰাৰ্থীক যদি 454টা পদত দিয়া হৈছে, তেনেহ'লে বাকী 400
একত্ৰিশটা পদৰ বাবে যিসমূহ চাকৰি প্ৰত্যাশী আছিল সেই প্ৰাৰ্থীসকল বঞ্চিত হোৱা নাইনে, যোগ্য প্ৰাৰ্থীসকল বঞ্চিত হোৱা নাইনে? গতিকে এই ক্ষেত্ৰত স্বাস্থ্য বিভাগে কি কৰিবলৈ গৈ আছে? স্বাস্থ্য বিভাগে এসপ্তাহৰ ভিতৰত বাকী 431টা পদ পূৰণৰ কি ব্যৱস্থা কৰিব? তেওঁলোকে নতুনকৈ কিবা পৰীক্ষা অনুষ্ঠিত কৰিব নে তেওঁলোকে প্ৰাৰ্থী বাছনি কৰি চাকৰিৰ বাবে তেওঁলোকক মাতি আনিব? যিহেতু 11 মে'ত তেওঁলোকে নিযুক্তি প্ৰক্ৰিয়া সম্পন্ন কৰিম বুলি কৈছে, গতিকে 11 মে'ত কি হ'বলৈ গৈ আছে সেইটোহে ডাঙৰ কথা। তাতহে দৃষ্টি নিবদ্ধ থাকিব সকলোৰে। কালি এটা আমি বিশেষ ৰোল নম্বৰ আপোনালোকক দেখুৱাইছিলোঁ, 4110-4102। এই নম্বৰটো 31টা পদত নিযুক্ত হৈছে, 31টা পদত এই নম্বৰটো ৰোল নম্বৰটো দেখা পোৱা গৈছে। কিন্তু সেই এটা দুটা বা তিনিটা ৰোল নম্বৰে নহয়, যিটো একাধিক পদত দেখা গৈছে। আজি আমি এটা সমীক্ষা চলাইছোঁ, আমাৰ ওচৰলৈ তথ্য আহিছে, প্ৰায় 13টা ৰোল নম্বৰ, যিটো আমি ইতিমধ্যে উল্লেখ কৰিছোঁ, 454টা পদত দেখা গৈছে। কি কি পদত উত্তীৰ্ণ হৈছে, কি কি পদত কি কি ৰোল নম্বৰে স্থান পাইছে, সেয়া ফুল প্লেটত আমি আপোনালোকৰ বাবে লৈ আহিছোঁ। এই খবৰেও আপোনালোকক উদ্বিগ্ন কৰি তুলিব। ফুল প্লেটত আমি দেখুৱাইছোঁ কি কি ৰোল নম্বৰে একাধিক পদত স্থান লাভ কৰিছে। স্বাস্থ্য বিভাগৰ ফলাফলত কেঁচু খান্দোতে সাপ ওলাইছে। কালিলৈকে 3টা বিশেষ ৰোল নম্বৰ আছিল, যি ৰোল নম্বৰকেইটা দেখা গৈছিল একাধিক শিতানত, এটা ৰোল নম্বৰে এতিয়া আকৌ 40-45টা পদত দেখিবলৈ পোৱা গৈছে। সেই ৰোল নম্বৰকেইটা আমি আপোনালোকৰ বাবে লৈ আহিম। ফলাফল দেখি এতিয়া চকু কপালত উঠিছে চাকৰি প্ৰত্যাশীৰ, কাৰণ এজনে চাকৰি পাইছে, 30জন বঞ্চিত হৈছে। 4071-3947 এই ৰোল নম্বৰটো আছে 42টা পদত, নম্বৰকেইটা মনত ৰাখক। 4070-8760 ৰোল নম্বৰটো আছে 47টা স্থানত, বোৰ্ড হিচাপে ভাগ কৰা হৈছে প্ৰতিটো পদবী, তাতো আছে। 4072-2724 এই ৰোল নম্বৰটো দেখা গৈছে 37টা পদত। এইদৰে একাধিকবাৰ দেখা গৈছে একোটাকৈ ৰোল নম্বৰ। আৰু 4020-6104 এই ৰোল নম্বৰটো আছে 40টা পদত, বাকী 39টা পদৰ বাবে কি কৰিব? 4030-0111 এই নম্বৰটো আছে 42টা স্থানত, বাকী 41টা পদৰ বাবে কি কৰা হ'ব সেইটো ডাঙৰ প্ৰশ্ন। 4040-0626 এই নম্বৰটোতো 33টা পদত দিয়া হৈছে এইগৰাকী প্ৰাৰ্থীক। ইফালে 4060-5232 এই ৰোল নম্বৰটো আছে 41টাকৈ পদত। গতিকে বিষয়টোক লৈ স্বাস্থ্য বিভাগৰ তৰফৰ পৰা স্পষ্টীকৰণ লাগে, দাবী উঠিছে, ছ'চিয়েল মিডিয়াত ব্যাপক আলোড়নৰ সৃষ্টি হৈছে। আমি এতিয়া ৰৈ আছোঁ, চাকৰি প্ৰত্যাশী ৰৈ আছে, অসমবাসী ৰৈ আছে, কেশৱ মহন্তই এই বিষয়ত কি মন্তব্য আগবঢ়ায়।